কথা হাবনেলৰ দৰে ভাইয়া দিনে ৰাতি হাই কাজিয়া মাহাজনে খাই সুত টকা ঘূৰাই নিদিয়া কাবুলি টকা মাহাজনীৰ ঘূৰাই মাথা কাৰ কোনে কিমান কথা বাপ বেটা কৈছো কথা বাপ বেটা কৈছো কথা হাই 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 কি কৰা যায় হাই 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 কি কৰা যায় মাষ্টৰ আৰু বকুলিৰ মাথা ঘূৰাই মিলন মুদয়ে যাদু করে তার হেনু কোনো কামে নাই বাপ বেটা কসু কথা বাপ বেটা কসু কথা বাপ বেটা কসু কথা বাপ বেটা কসু কথা নহলে শিলঙ মাটি কিনিকে গানটা গাইছো জুয়াই আ জুয়াই জুয়াই এই আ জুয়াই কোতনো গেলেই জুয়াই কিনু মরম লগাবা আইলে ও মলম কোমাত কাটলা না কি হাতক সাং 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 এ তেলি তো হুই এই কিনু মরম লগাবা আইলে ও মরম তার মানে মই কথা তাকো বাসলুম জুয়াই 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 বলি নাম থিবি মক আরো যদি মারফার ইচ্ছা আছে এক জুয়াই বলি মারছি কিবা তাকুরি হলিও মাহাজনক মারব তই কিন্তু কারো লগত লগ নহবি জুয়াই মই তাকে হে কবা আছো যে মাহান জি হলিও তই মোর জুয়াই না হব মোর কথা তই চিন্তা করবা নালগে তই ভালকে থাকবি মোর নাম টেংরা হয় ঠেংরা লিংরা মায়ের তুই 1000 টাকা তো নাই বলে কলি এটা 1000 টাকা তো তই দে এই মাথা ঘুরাই কি কমন লাগে দে পয়সা রে ওই মোক কই কি ইমান জ্বালা দিছা মই আবি চলি তো হই কত ইমান পয়সা পাউ হয় নে ঠিক আছে র মই তো ভাইলে কই দিম র এ তু লিলি মাই তা লগত এই ব্লাক সব মই উলিয়াই আছো বট তালা এই ব্লাক সব মই উলিয়াই আছো কি বলি ভাবিছ ভাইলে কি আছো ও তার মানে তো ইমান দিনে মোর আবি তো ব্ল্যাকমেল করি আছিলি ব্ল্যাকমেল মই কি কথা কই ও মামি দ হই দে মানা তোনো কি কথা গিলা খন ক এ না তই মনে মনে থাক এ নাম দিনে তার মানে আধা মাস জেনকে ঢাকন দি রাখে হেনকে কথা গিলা খন ঢাকন দি রাখছিলি তই ইয়া গাও মালিস করাংতে কথা গিলা খন গম পাইছিলি আমি রে এবলা আপনি কি কই আছে এ রসুন র দুই দিন মান আগতে তই এবলে এবলে 1000 টাকা লইছিলি হই না ও হেতু পয়সা ই তার মানে মোর উপরে ধারক লগি লইছিলি হই না হই না কই নে খাইতি মরন ন হেতি তই মিছা মাতবাক লাগি মোর আগত আর কথা বিছি নাপলি হ্যাঁ তোর অঙ্ক মই সব গম পাই গলি তই তলে তলে পকি হই গেছা ও মাদার মাদারে একলা কথা তুই ফাটারক নকবি দে কলি মোর পিঠি ভালবো ঠিক আছে মই কই দিম যে সুমি সকলবোৰ কথা মামি দুই জানে আর এইবোৰ কৰিবলৈ মামি দুই লগাই দিছে সুমি এ মৰণ নহয় দেখোন এখন মুখে পচালাকে মই এতিয়া কি কৰো কি কৰো হ'ব দে হ'ব দে যি লাগে আমি দিম দিয়ক তেনেহ'লে 1000 টকা চাও বগী মই তাক খুৱাইছো পিন্ধাইছো আৰু জহাই যাবা খুজি দুখি মাখি সহায় যাবা দিছো তাৰ পিছত হি সামান্য ব্যাখ্যা নেদা ধৰি ঘৰৰ পাইলে যায় আপুনি এখন কথাই প্ৰতি তাক ইনকাম কৰাৰ উদাহৰণ দি থাকে সেইকাৰণে ওলাই যাব বিচাৰিছে সব বগী আপা আপি কিছুমান ক্ষেত্ৰত এৰিও দিব লাগিব
তুমি তাক জুকমাক নকৰাকে মৰমৰ বান্ধত ৰাখি থকা দৰি নষ্ট হৈ গৈছি। হেৰি হে আপুনি নহওঁতে সেইটো ঘৰখন চোৱা চিতা কৰি আছিল। ঘচ চাইছিল সি। কি ঘচ চাইছিল? মই টকা পঠাই আছো, সি সেই টকাই দি বাজাৰ কৰি আছে। তাৰ বাদে আৰু কি কৰিছি? ইনকাম কৰিছি নেকি? হয় নেকি? তেতিয়াহ'লে তাক ইনকাম কৰাৰ ৰাস্তা এটা দিয়ক, তেতিয়াহে সি ইনকাম কৰিব পাৰিব। আৰু এটা কথা কিন্তু মই কৈ থলোঁ, বাবা যদি কিবা কাৰণত এইখন ঘৰৰ পৰা ওলাই যায় নহয়, ময়ো কিন্তু এইখন ঘৰত নাথাকো, ওলাই যাম, কৈ থলোঁ। হে অ' বগী, হাম মাৰি কি ঘটনা ভাই! ও মাকে পুতেকে দুয়ো লগ লাগি যেনকে ধুলে জগৰে বাজনা বজাবা ধৰিছি, এতিয়া মোৰ সংসাৰত ধুলটো নাফাটিয়ে ৰক্ষা প্ৰভু। আহা তৰা আহা, কেনেকুৱা লাগিছে কোৱা? মুকলি আকাশৰ তলত আৰু আমাৰ পৰিৱেশটো আগৰ দৰে দেখিছা নে কিবা চেঞ্জ পাইছা? গাঁৱৰ পৰিৱেশটো একে আছে দেচোন, তোকে চেঞ্জ লাগছে। হয় নেকি? মই কি চেঞ্জ হ'লো কোৱাচোন? সেই যে হাইস্কুলত লগ পাইছিলোঁ তোক, তেতিয়াৰ পৰা আজিহে লগ পালোঁ তোক। হে বহুত বেলেগ হৈ গ'লি দেখোনে, গাড়ী ঘোঁৰা লৈ তামাম বনি গৈছা। হে নাই নাই, একো বনা নাই তৰা। বহু দিন হ'ল দেউতাক এখন বাইক বিচাৰি আছো, নাই দিয়াৰ কোনো নামেই নুলিয়াই। হে বাইক আৰু কিয় লাগে তোক, ইমান ধুনীয়া এটা গাড়ীখন আছে। আছা ৰচোন ৰ, কি তোক এটা কথা কওঁ মই। কোৱাচোন কোৱা কি কথা। এতিয়া তোৰ লাইফত কোনোবা আছে না নাই? মানে মানে জিএফৰ কথা কৈছোঁ আৰু। অ' জিএফ? অ' নাই, বৰ্তমান মোৰ কোনো জিএফ নাই। জীৱনত তোকেই ফাৰ্ষ্ট ভাল পাইছোঁ আৰু তয়ে ৰাম থকন দি গুচি গ'লি, থাকিম দে আৰু এতিয়া বৰলা হৈ। আজিও মোকে মারব আছে নাকি? একো ঠিক নাই, কাবার খং কারবা গুঠাই দিব। প্ৰথম খেলটো তোক পচালো, তাৰপিছত তোৰ মাৰক ফচালো, এতিয়া তোৰ বাপেৰক ফচোৱাৰ পিছত মই মেইন। তাৰমানে তই এবাৰ ফাদাৰক ফচত ধান্দা মাছা? ঐ তই মাদাৰৰ মোক ফচলিও, ফাদাৰক কিন্তু ইমান সহজতে ফচাবা নোৱাৰা। তই কিন্তু এনেকৈ ব্লেকমেইলিং কৰিব নালাগিছিল, কামটো তই ভাল কৰা নাই। ঐ কিহৰ ব্লেকমেইলিঙৰ কথা পাতি আছা? ধেমালি কৰিলো আপোনাৰ লগত। হয় নেকি? বাৰু সিবিলাক কথা বাদ দে, তহঁতে এটা কথা গম পাইছা নে নাই? কি কথা কৈ দিও? চেপ্তা মহাজনৰ পৰিয়ালটো এই নদীৰ পাৰত জংঘলৰ মাজত লুকাই আছে। কি কয়? মাষ্টৰ পুষ্পা আৰু মই এতিয়া সিহঁতক মাৰবা যাই আছো। বাইদেউ ময়ো যাম আপোনাৰ লগত, বলক। বল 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 আহক। একো দৰকাৰ নাই। অ খুৰা, আপুনিও যাব নালাগে, এগলাখান যত পতৰ মাজত সোমাবাক লাগি একো দৰকাৰ নাই। নহয় ভণ্টি, মই যাবাই লাগিব, কাৰণ মোৰ বনিতৰ জীৱনটো টুপি ধৰি ধ্বংস কৰিছে, এই চান্সতে ময়ো তাৰ জীৱনটো ধ্বংস কৰিম। কৈ থলোঁ লাইক বাইদেউ, এইটোৱে হৈছে আপোনাৰ সোণালী খোজো। শুনক বাইদেউ, মই কৈ দিছো, আপুনি যাব উলিয়াব। ঠিক কথা কৈছে তই, তই পাগলা হলি নাকি? অহে যাব আহিছা তুমি? অ খুৰা, আপুনি জহে যাব আহিছে যাওক, সি কিন্তু যাব নোৱাৰে, ই আৰু মই দোকানত কিবা খাব যাবাক লগি আহিছো। ঐ জল বা, কি ডেঞ্জাৰ আপিয়ে, মোৰো আগে আগে যা মানুহ এটা লাগছিল।
ইয়াকে বলির পাঠা বানাব পারল হয় এই কানাটো লগাই দিলাক নহয় নাই নাই টেংরা তুই যাবাই লাগব হোয়াট কি কবে মা কসম তো রাখছো রাখ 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 ও ভিন্দেউ ও ভিন্দেউ ও বাইদেউ ওই ফলানা এই কি হলো তোর ফাইট কিখানে হাগরত জুই নুমাবলে গল নেকি এ জুই নুমাবলে যত ডাঙর কথা নহয় আমি যে রাতি কাম তো করিম বলি কইছিলু হেতু কাম এতে দিনত করিব লাগিব কিয় তোধর রাতি কিলানে গুড নাইট দি ধরিম বলি কইছিলি এ রসুন তো খবর তো কোনে দিল আরে মুক টেংরা এই মত ফোন করি কলে হি হত বলে জঙ্গলে তো হরক লুকাই আছে ইয়াক কই যদি পলম করো হয় হে তারপরও পলাই পত্রং দিব এ বাদে টেংরা কথা কি মানুষই বেংরা আরে মানুষ তো বেংরা হওয়া তো ডাঙর কথা নয় ভিন্দু এটা মন দি শুনক কলম করিব না লাগে আমি পুরা আমার ঘরত জি আছে লাঠি জোং কটারি সিপ্রং দা উঠার সামুস বটি সব লই হিয়তক আক্রমণ করিব লাগে আই মিন টু সে আরে মই নপলাও মোক এইবিলাক পলোৱা লুকুৱা কথা কৈ নাথাকিব চা ভতিজা তোলৈ মোৰ সঁচাকৈ বেয়া লাগে তই নিজে চা তোৰ কাৰণে মই কিমান কষ্ট কৰিছোঁ গতিকে মই তোৰ ভালৰ কাৰণে কৈছোঁ তই য'ত আছিলি তালৈকে যা পলাবলৈ যদি মন আছে আপুনি পলাওক মই নপলাওঁ মোৰ এনে মূৰটো খাই নাথাকিব নকৰিব তই বুজা নাই এইবাৰ কিন্তু সিহঁত বৰ বেয়াকৈ লাগিছে মই বাৰু নিজকে বচাব পাৰিম কিন্তু তই কি কৰিবি নহ'লে এটা কাম কৰ তই পুলিচক ধৰা দে হেই মোৰ একো পুলিচক ধৰা দিবলৈ নাই ক'তো পলাবলৈও নাই মোৰ শেষ কথা আৰে তই অকৰাটো বুজালেও নুবুজে কপাল সিদিনা দরে আজিও মুখে মারব আছে নাকি একো ঠিক নাই কারবার খং কারবার গুঠাই দিব পোলাও তোক একো নকল নহয় আইও তোহতে মোক মারবি না কি হা আবে তোক মারিব হত ডাঙর কথা নহয় আজি যে আমার হাত মহাজন কি হব এইটো ডাঙর কথা এই কিন্তু মহাজন লেছে কোন আছে হা এই মহাজন কত পালাব অনুসন্ধান পাই গৈছু কুচি কুচি মই মাজি খবৰটো দেংগে আজি ইহঁতৰ হাতত বা কাৰ জীৱন যায় তাকেও মাজনী মোৰ বৰ চিন্তা লাগিছে কাৰ মোৰ কত পৰে একো ঠিকনা নাই টেংৰা খুৰাহত গৈছে নহয় একো ভয় কৰিব নালাগে দে ঐ লৰি আছে দেখোন ইয়াতে আছে মৰি দিওঁ এই ছোৱালীজনী যে নিজৰ বিচনাখন কেতিয়াও ঠিক কৰি নলয় দেই সদায় মই ঠিক কৰি দিব লাগে তাইৰ বিচনাখন মা হা আজি কিন্তু কি হ'ব কি নহ'ব একো ঠিক নাই দেই তাকেও মাজনী মোৰ বৰ চিন্তা লাগিছে কাৰ মোৰ ক'ত পৰে একো ঠিকনা নাই টেংৰা খুৰাহত গৈছে নহয় একো ভয় কৰিব নালাগে দে নহ'লে দুইজনী এপাক চাই আহোঁগৈ ব'ল এইবোৰ মতা মানুহৰ কামত আমি মাইকী মানুহ গৈ লাভ নাই নেকি মা কাৰণ পুষ্পা মামা গৈছে যেতিয়া একো টেনচন ল'ব নালাগে এই সেইডালৰ ডাংকুপ মৰা কথাহে বেলেগ একো নাই ইফালে দেউতাৰো বয়স বাঢ়ি আহিছে ও মাজনী নহলে ফোন এটাকে করছন এতিয়া সবে রেডি হয়ে থাক মই রেডি ডাইরেক্ট হেসেপ করে দিম ওই পুষ্পা তো এই ফালে থাকিবি টেংরা এই ফালে থাকিবি মই এই ফালে দি ঘুরি যাম সেই ফালে দি যাওয়া তো ডাঙর কথা নহয় কিন্তু সাব যাতে ভরির ফাঁকর মাজেদি পলাই হারি না যায় সাবধান কিন্তু সাবধান হয়ে থাকি বল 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 বল
দেউ রেডি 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 হৈ থাক রেডি হৈ আছো চিন্তা নকৰবি মাৰদিম মাৰদি মাৰদি ঐ পুষ্পা ইয়াত আছে একদম খাটাং লৰি আছে পিন্দেউ মনে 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 মাৰি দিওঁ নেকি দেখোন ইয়াতে আছে মৰি দিওঁ মোৰ কাপাল খেন ছাগলী দেখোন ঐ টেঙৰা তইতো কৈছিলি চেপেটা পুতেক আছিল বুলি তই তাৰমানে আমাক মিছা কৈছ তই দেখোন কৈছিলি ইয়াত থকাহেঁত লুকাই থকা বুলি হা তই আমাক ইমান কষ্ট কৰি ইমান কষ্ট খুৱালি নহয়নে ই নহয়ে ভাই মই আহি চাইছো পাটকেইটা লৰি আছে সেইকাৰণে মই তহঁতক খবৰ দি লৈ আহিছো কোনে কৈছিল এই দোকানীটোৱে কৈছে আচ্ছা তই বেলেগৰ কথাক বিশ্বাস কৰি আমাক এটা কষ্ট খুৱালি খেত্ৰী মই নিজে চাই গৈছো ইয়াতে লৰি আছে আৰু তহঁতো দেখা পাইছা লৰি আছে বুলি আচ্ছা আৰু মই ইয়াতে থাকা বুলি ভাবছো হ'ব নহ'ব ভিনদেউ মই কথা কিন্তু বেলেগ দেখা পাইছো ডাল মে কুচ কালা গতিকে বেলেগ ধৰণে আলোচনা কৰিব লাগিব আমি অকণমান আগত যাই লওঁ বলো বল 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 ওমা ফোনটো দেখোন নালাগে ওমাজনী মোৰ দেখোন ভয়তে কলেজাটো কঁপি উঠিছে বৈচোন দুইজনী এপাক চাই আহোঁগৈ একো দৰকাৰ নাই কিবা এটা মুঠতে আজি হ'ব দে মোৰ দেখোন এটা চকুৱে মাইকেল জেকচনে ডান্স কৰাতে ডান্স কৰি আছে হে প্ৰভু কি হ'ব এতিয়া ওমাজনী পুষ্পাকে ফোন এটা কৰচোন মামাৰ ফোনত চাৰ্জে নাথাকে নকৰোঁ মই ফোন হে ভগৱান মোৰ মানুহজনক আৰু ভাইটো ভালে ভালে ঘৰলৈ ঘূৰাই অনা আৰু বাকী সকলোকে চাফা কৰি দিয়া ঐ টেঙৰা তইতো মহাজনৰ পৰিয়ালটো ইয়াতে থাকা বুলি কৈছিলি তই তাৰমানে আমাক ডাঙৰ মিছা কথা এই তাকেতো মহাজনৰ পৰিয়ালটো তাতে থাকা বুলিয়ে মই তহঁতক মাতি আনিছিলো আৰু তাহাঁতক মই মাৰবাহে আহিছিলো এনেকে তো ছাগল ওলাই যাব মইতো ভবা নাছিলো ন আৰে ছাগলী ওলাই যোৱাটো ডাঙৰ কথা নহয় কিন্তু মই জনাত টেঙৰাৰ গাটো যে দুখ নাই এইটোহে ডাঙৰ কথা মা কৈছো মই মিছা কথা কোৱা নাই তো এই দোকানী খোৱাৰ লগে লগে মই আহি চাই গৈছো জংঘলটো লৰি আছে সেইকাৰণে মই তহঁতক মাতি আনিছো এই মিছা কথা কৈছো তই নিজে জানি বুজি ছাগলীটো বান্ধি থৈ এইবিলাক ষড়যন্ত্ৰ কৰি আমাক ঠকাইছ তই আৰে বিন্দু ই যদি মিছা কথাই ক'লে হয় ই আমাৰ লগত কিয় আহিল ভাবি চাওকচোন বাৰু আপুনি অঁ ময়ো কথাটো ভবা নাছিলো তহঁতে যদি মোক বিশ্বাস কৰা নাই মই যাওঁ দে তেতিয়া মই তোক এনেকুৱা এটা পাৰ্টি দিম তই কব লাগিব ঐ তই যি এনেকে বাৰে বাৰে ফাদাৰক পতা মাথা মাৰি আছা ফাদাৰে কিন্তু ইমান এলা পেচা বস্তু নহয় দে মইতো এলা পেচা নহয় এই মোৰ নাম কি হয় বাখৰ কাক কেনেকে জালত পেলাব লাগে এই বাখৰে ভালকে জানে তাৰমানে তাৰমানে সেইটো জমনিহে হ'লগৈ মই জানো সেই গৰু ছাগলী কুকুৰ মেকুৰী ভেকুলী মৰা মানুহে তোমালোক ক'ত মানুহ মাৰিব পাৰিবা আৰে মানুহ মৰাটো ডাঙৰ কথা নহয় আমাৰ যে এটা ডাঙৰ এক্সপিৰিয়েঞ্চ হ'ল সেইটো ডাঙৰ কথা তুমি থেটা কৰিবলৈহে জানা তাৰপিছত গীতডাল জানা হে আমাৰ এইটো ৰিহাৰ্চেলহে আছিল হয় নে কেনেকে বেলচা এখনেৰে চেপেটা মূৰটোত ঢমকে মাৰি দিম কেনেকৈ চিপৰাংখনেৰে চেপেটাৰ পেটটোত খোজকে হানি দিম এইবিলাক ৰিহাৰ্চেল এ হ'ব হ'ব এতিয়া মৰা কটা নাটকখনৰ কথা বন্ধ কৰক এতিয়া আচল ব্যৱস্থাৰ কথা চিন্তা কৰক ব্যৱস্থা মানে কি ব্যৱস্থা অমা কি ব্যৱস্থা একো বুজি পোৱা নাই এই নতুন ল'ৰাটোৰ লগত তোক ধুমধামেৰে বিয়া পাতি দিয়াৰ ব্যৱস্থা অঁ দিয়া দিয়া মাষ্টৰ ধুমধামেৰে তাইৰ বিয়াখন পাতি দিয়া এই চেপেটা মহাজনৰ পুতেকক দেখুৱাই একদম পূৰা দমে বিয়াখন পাতি দিয়া আৰু বিয়াখনত যিমান বোম লাগে মই যোগান ধৰিম নহয় বোমৰ ফেক্টৰী খুলিছা নেকি আৰে বোমৰ ফেক্টৰী থকাটো ডাঙৰ কথা নহয় কিন্তু চেপেটাৰ পুতেকক এতিয়া দেখিলে যে আপুনি পুৰা পানী পানী কৰি ভিৰাই দৌৰ মাৰিব এইটো ডাঙৰ কথা জানা ৰকি সেইদিনাখনৰ পৰা মোৰ মনত অদ্ভুত ভয় এটা সোমাই গৈছে মানুহে যে কয় এনে বুঢ়ী নাচনী তাতে আকৌ নাতিনীয়েকৰ বিয়া তোমাৰ মানে তেনেকুৱাই হৈছে অঁ এই পাতক যে মোৰ দেখিব মন নোযোৱা হৈছে
উঠোতে বহুতে খালি সেইটো কথা কৈয়ে মোক ভয় খুৱাই থাকে। ৰবাচোন ৰবা ৰবা, উঠোতে বহুতে তোমাক সেইটো কথা কৈয়ে ভয় খুৱাই থাকে মানে কি বুলি ভয় খুৱাই? সি তাৰ কাপোৰকেইটা ধুব দিয়ে, চাহ বনাব দিয়ে, আৰু যদি মই নোৱাৰো বুলি কওঁ তোমাৰ আৰু মোৰ কথাবোৰ মাদাৰ ফাদাৰক লগাই দিম বুলি কয়। আচ্ছা বুজিলোঁ, ডেট মিনচ সি তোমাক ব্লেকমেইল কৰি আছে। ইউ ন তাক মই যিদিনা কোবাই কোবাই তাৰ ছাল চামৰা উঠাই দিম, সিদিনা গম পাই যাব সি এৰ কি কোন। নালাগে নালাগে, বাপৰে বাপ, তুমি তাৰ মানে মানুহ মাৰ্ডাৰ কৰা? আৰে মই নকৰো নহয়, মোৰ পাৰ্টি আছে, লগাই দিম। তোমাক ব্লেকমেইল কৰিব আৰু মই চাই থাকিম। সি মোক বহুত শাস্তিও দিছে জানানে। শাস্তি মানে? তোক মই নাও মানা বিচাৰ নকৰো। আই হেৰি নহয়, তোৰ মানুহটোৱে হলি এটা বেলেগ মানুহ, যত্ন গোৱা সূতাৰ নিচিনা। তোর কথা মই বিশ্বাস করিম, মোক মিছা কথাতে ফসে মাছা কম বস্তু তই। অ ছাগলি হুমাই আসলা, আরে তো এটা কি হাইনি আছ কসম।